हेलो फ्रेंड्स, वेलकम बैक माय यूट्यूब चैनल। आज और एक अपडेट आपनलोगोर सोले लई आहिछो। आज जेहेतु अपडेट तो होइसे आसाम डायरेक्ट रिक्रुटमेंट ग्रेड 3 आपनर ग्रेड 4 उलाइसिले, तो आपनलोगोर जी हकलर भाबी आसिले जे भूल होइसे किबा आपनलोगोर डॉक्यूमेंट अपलोड करोटे आपनलोगे करेक्शन करিবো বিচাৰিছিলে, तो हे अपडेट तो इटा उलाइसे जेहेतु 5 जानुवारी परा 18 जानुवारी लके आपनलोगोर डेट दिसे, तार भितरत आपनलोगे जी हकले करेक्शन करि लबो বিচাৰে तो आपनलोगे करि लबो पारे। तार कारणे आपनलोगे की करিবো লাগিব ভিডিও তো আপোনালোকে চাই থাকক, আৰু আপোনালোকৰ তাতে মই ডেসক্রিপশনত লিংকটো দিম, তাতে আপোনালোকে গৈ কিনে আপোনালোকে তাতে আপোনালোকৰ জি জি তাত কারেকশন কৰিব লাগে আপোনালোকে নিজে কৰিব পাৰিব, বা আপোনালোকে নিজৰ কম্পিউটাৰ সেন্টাৰ জি সকলৰ ওচৰত আছে তো তাতে গৈ কিনে আপোনালোকে হে কারেকশন খিনিও কৰি লব পাৰে। ঠিক আছে, तो यात जेहेतु दिया आछे आपनलोगर यात हेल्पलाइन फोन नम्बर दिया आछे, केनेके करिबो यात दिया आछे आपनर स्क्रॉल डाउन करिले आपनर इम्पोर्टेन्ट वेल्प लिंक सेक्शन, सो ऑनलाइन करेक्शन फॉर्म, ता एप्लीकेशन नंबर, पासपोर्ट, ताइस एडिट प्रोफाइल, एनेकेखिनि करि जाबोले सो ओटीपी जाबो, ओटीपी भेरिफाई करिबो लागिबो, एप्लीकेशन फॉर्म खन, তাৰছত আপোনালোকে এমপ্লয়মেন্ট কার্ড গুটেখিনি আপুনি এহে তাতে আকো চেক কৰিব, সাব কোড ভুল হৈ আছে আপোনালোক, তাৰছত এইকিটা দেখিছ আপোনালোক ইয়াতে ক্লিক কৰিব লাগিব, আপোনালোক 3 দিছে যদি 4 দিছে কোনটো আপোনালোক আপোনালোকে এপ্লাই কৰিছে তাত যদি ভুল আছে তো ইয়াত ক্লিক কৰিব, তো সকলোখিনি আপোনালোক লিংক দিয়া থাকিব ডেসক্রিপশনত, তাতে ক্লিক কৰি কিনে আপোনালোকে হেখিনি হুধৰাই লব পাৰিব। ঠিক আছে, আৰু বিশেষ কৈ তো একো কব নালাগি, কাৰণ অলৰেডি আপোনালোকে জানে আৰু কি কি পোষ্ট ওলাইছে বা কিহত কিহত আপোনালোকৰ পেমেন্ট কিমান আৰু কি কি কেনেকৈ কৰিব লাগে হেখিনি তো আপোনালোকে অলৰেডি কৰিলে, তো হেখিনি একেখিনিকে আকো দুবাৰ মই নকওঁ ৰিপিট, তো একচুৱালি এটো জি কারেকশন আছিলে তো কারেকশনৰ ডেটটো উলালে আপোনালোকে অতি হুংকালে আপোনালোকে কারেকশনখিনি কৰি লব পাৰে। যদি ভিডিওটো ভাল পালে প্লিজ লাইক এটা কৰি দিব, আৰু পাৰিলে ভিডিওটো শেয়ার কৰিব নাপাহৰিব। তেন্তে আজিলৈ ধন্যবাদ।